কাইলৈ খাবৰি পৰিব ত্ৰয়োদশ ডিব্ৰুগড় গ্ৰন্থমেলাৰ বিশিষ্ট সমাজকৰ্মী থানেশ্বৰ বৰাৰ ৱৰণত আলোচনা চক্ৰ গ্ৰন্থ গ্ৰন্থ অধ্যয়ন আৰু গ্ৰন্থমেলাৰ প্ৰাসংগিকতা শীৰ্ষক আলোচনা চক্ৰ বিশিষ্ট সাহিত্যিক জ্যেষ্ঠ চিকিৎসক ডাক্তৰ নিৰ্মল চাহিৱালাৰ সঞ্চালনাত আলোচনা চক্ৰ অনুষ্ঠিত হয় আলোচক হিচাপে অংশগ্ৰহণ ND24ৰ মুখ্য সম্পাদক ৰাজদীপ বাইলুং বৰুৱাৰ অংশগ্ৰহণ চিকিৎসক তথা সাহিত্যিক ডক্টৰ সৌৰভ বুঢ়াগোহাঁইৰ চেপন মহাবিদ্যালয়ৰ অধ্যাপক ডক্টৰ অসীম চুতীয়াৰো অংশগ্ৰহণ আলোচনা চক্ৰত উদ্বোধন কৰে বীৰাংগনা সতীহাতিনী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যই আলোচনা চক্ৰত উপস্থিত থাকে বহু বিশিষ্ট ব্যক্তি গ্ৰন্থ অনুলাকী পুনৰবাৰ উল্লেখ কৰিছোঁ কাইলৈ সামৰণি পৰিব ত্ৰয়োদশ ডিব্ৰুগড় গ্ৰন্থমেলাৰ বিশিষ্ট সমাজকৰ্মী থানেশ্বৰ বৰাৰ সোৱৰণত আলোচনা চক্ৰ অনুষ্ঠিত হয় গ্ৰন্থ গ্ৰন্থ অধ্যয়ন আৰু গ্ৰন্থমেলাৰ প্ৰাসংগিকতা শীৰ্ষক আলোচনা চক্ৰ বিশিষ্ট সাহিত্যিক জ্যেষ্ঠ চিকিৎসক ডাক্তৰ নিৰ্মল চাহিৱালাৰ সঞ্চালনাত আলোচনা চক্ৰ অনুষ্ঠিত হয় আৰু য'ত আলোচক হিচাপে উপস্থিত থাকে ND24ৰ মুখ্য সম্পাদক ৰাজদীপ বাইলুং আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।